নমস্কাৰ বন্ধু-বান্ধৱীসকল, মই বিখাৰে KKHSOU ষ্টাডিৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। বন্ধু-বান্ধৱীসকল, আপোনালোকে নিশ্চয় গম পায় যে কৃষ্ণকান্ত হান্দিকৈ ষ্টেট অপেন ইউনিভাৰ্চিটি OBE এক্সাম নিশ্চয় চলি আছে। OBE এক্সামৰ বাবে আপোনাক PDF ফাইল নিশ্চয় প্ৰয়োজন, অৰ্থাৎ এনচাৰ শিটখিনি আপোনালোকে PDF ফৰ্মেটত বনাব লাগিব। গতিকে সেইবাবে আপোনালোকে কেনেকৈ বনাব PDF ফৰ্মেটত এইটো যে কথা জনাই দিম। লগতে আপোনালোকৰ সাইজ যদি 4.0 MB কৈ বেছি ডাঙৰ হৈছে কেনেকৈ সৰু কৰিব এইটো যে কথা জনাই আছোঁ। অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। আৰু এইখিনিতে জনাই থওঁ যে আপোনালোকক কেনেকৈ দেখুৱাম মই এইটো যে কথা লাইভ প্ৰুফ দেখুৱাই থাকিম। অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰিব। আৰু লগতে আপোনালোকে প্ৰথমে প্লে ষ্ট'ৰ অপেন কৰি আপোনালোকে ডছ স্কেনাৰ এপছটো ডাউনলোড কৰি ল'ব। এতিয়া আহোঁ ভিডিঅ'টোৰ মাজলৈ। প্ৰথমতে আপোনালোকে প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰা ডছ স্কেনাৰ এপছটো অপেন কৰিব। মই ডছ স্কেনাৰ এপছটো অপেন কৰি লৈছোঁ, আপোনালোকেও নিজে অপেন কৰি ল'ব। নিশ্চয় দেখিবলৈ পাব। তাৰপাছত আপোনালোকে ডছ স্কেনাৰ ছিষ্টেমটোত নিশ্চয় দেখা পাইছে এটা কেমেৰা আইকন আৰু এটা ইমেজ আইকন। মই চিম্পলি ইমেজ আইকনটোত ক্লিক কৰিম। আজি আপোনালোকক দেখুৱাম কেনেকৈ ইমেজ আইকনৰ পৰা আপুনি ফটো চইচ কৰি আপোনালোকৰ নিজৰ এনচাৰ শিটখিনি PDF ফৰ্মেট বনাব। সেইবাবে আপোনালোকে ইমেজ আইকনটোৰ ওপৰত চিম্পলি ক্লিক কৰিব। মই ইমেজ আইকনৰ ওপৰত চিম্পলি ক্লিক কৰিছোঁ। ইমেজ আইকনৰ ওপৰত চিম্পলি ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ডিভাইচত যেনেদৰে ইমেজখিনি আছে তেনেদৰে শ্ব' কৰিব। তাৰ আগতে আপোনালোকে কাম কৰিব কি নিশ্চয় থ্ৰী ডট দেখিবলৈ পাইছে, থ্ৰী ডটৰ ওপৰত চিম্পলি ক্লিক কৰিব। মই থ্ৰী ডটৰ ওপৰত চিম্পলি ক্লিক কৰিছোঁ। নিশ্চয় লিখিছে অপেন ছিষ্টেম গেলাৰী। আপোনালোকে এই ছিষ্টেমটো কৰি ল'ব, তেতিয়া আপোনালোকে কি হ'ব আপোনালোকৰ ফটোখিনি তেনেদৰে শ্ব' কৰিব। আৰু যদি এতিয়ালৈকে আপুনি কেমেৰা আইকনটো বিচাৰি পোৱা নাই নিশ্চয় আপুনি থ্ৰী ডট দেখিব আপোনালোকৰ ডিভাইচত। থ্ৰী ডটৰ ওপৰত চিম্পলি ক্লিক কৰিব। আপুনি ইমেজ আইকনত যাব, ইমেজ আইকনটোৰ ওপৰত ক্লিক কৰিব। তাৰপিছত নিশ্চয় দেখা পাইছে যিহেতু আপোনালোকে কেমেৰা আইকনত যিহেতু ফটোখিনি থৈছে, নিজৰ ফটো মাৰি থৈছে, সেইবাবে কি কৰিব কেমেৰা আইকনটোৰ ওপৰত চিম্পলি ক্লিক কৰিব। মই ক্লিক কৰিছোঁ। কেমেৰা আইকনটোৰ ওপৰত চিম্পলি ক্লিক কৰাৰ লগে লগে মোৰ নিজৰ PDF ফাইল বনাবলগীয়া এনচাৰ শিটখিনি শ্ব' কৰিছে। মই যিখিনি ফটো মাৰি থৈছোঁ। মই এনচাৰ শিটখিনি চিলেক্ট কৰাৰ আগতে এটা কথা জনাই থওঁ যে আপোনালোকে চিলেক্ট কৰোঁতে সদায় সাৱধানে চিলেক্ট কৰিব। মই উদাহৰণ দেখুৱাই দিছোঁ। যদি আপোনালোকে 1 নম্বৰ ফাইলটো হঠাৎ চিলেক্ট কৰিবলৈ থাকি গ'ল, যদি আপুনি শেষত 1 নম্বৰ ফাইলটো চিলেক্ট কৰে তেতিয়াহ'লে কি হ'ব আপোনালোকে 1 নম্বৰ ফাইলটো একেবাৰে লাষ্টত পাবগৈ। সেই কথা গুৰুত্ব ৰাখিব, সদায় শুদ্ধভাৱে ফাইলখিনি চিলেক্ট কৰিব। মই প্ৰথমে ফাইলখিনি চিলেক্ট কৰি লওঁ। মই ইতিমধ্যে 12টা পেজ মোৰ চিলেক্ট কৰি লৈছোঁ। মই এতিয়া অপেন ছিষ্টেম নিশ্চয় অপেন অপশ্যন দেখিবলৈ পাইছে। অপেন অপশ্যনৰ ওপৰত মই চিম্পলি ক্লিক কৰিছোঁ। অপেন ছিষ্টেমটোৰ ওপৰত চিম্পলি ক্লিক কৰাৰ লগে লগে প্লিজ ৱেইট বুলি কৈছে। এতিয়া আপোনালোকে নিশ্চয় দেখা পাইছে আউটো নকৰিব, যেনেদৰে আছে আপোনাৰ নিশ্চয় দেখা পাইছে মেনুৱেলি ৰিকমেণ্ডেড নিশ্চয় দেখিবলৈ পাইছে। আপুনি চিম্পলি সেইটোকে থাকিবলৈ দিব, তলত আউটো ক্লিক নকৰিব। আপুনি কণ্টিনিউ অপশ্যন চিম্পলি ক্লিক কৰিব। মই ক্লিক কৰিছোঁ। তাৰপাছতে অকণমান ৱেইট কৰিব, নিশ্চয় দেখা পাব। আপোনালোকে যদি ফাইলটো শুদ্ধ হৈছে বুলি ভাবিছে এনেদৰে আপোনালোকে শ্ব' কৰিব, ক্ৰপ কৰিব। আপোনালোকে চিম্পলি এনেদৰে বনাই ল'ব। নিশ্চয় দেখা পাইছে মই এইটো শুদ্ধ হৈছে বুলি ভাবিছে। আকৌ আপুনি নেক্সট ক্লিক কৰিব। নিশ্চয় কাৰ্চিনটো দেখা পাইছে, কাৰ্চিনটোৰ ওপৰত চিম্পলি ক্লিক কৰিব। মই ক্লিক কৰিছোঁ। এনেদৰে আপোনাৰ ফাইলটো আকৌ ৰিল আপলোড হ'ব। যদি আপোনাৰ চাইজটো শুদ্ধ হোৱা নাই বুলি ভাবে তেতিয়া আপুনি ফাইলটো এনেদৰে তল ওপৰে কাটাকেইডাল দেখিছে আপোনালোকে কেপ ক্ৰপ কৰি ল'ব পাৰিব। নিশ্চয় গম পাইছে। ক্ৰপ কৰি লোৱাৰ পাছত যদি শুদ্ধ হৈছে বুলি ভাবিছে তেতিয়া আপুনি কি কৰিব, এই নিশ্চয় দেখা পাইছে কাৰ্চিন আইকনটোৰ ওপৰত ক্লিক কৰিব। মই ক্লিক কৰিছোঁ। তেনেদৰে আপোনালোকে নিজৰ ফাইলখিনি এনেদৰে ক্ৰপ কৰি আপোনাৰ শুদ্ধ কৰি ল'ব। আৰু লগতে জনাই থৈছোঁ যে আপোনাৰ ফাইলটো নিশ্চয় ৰোটেট অপশ্যন দেখিব পায়। যদি ফাইলটো শুদ্ধ হোৱা নাই বা বেকা হৈছে তেতিয়াহ'লে আপোনালোকে কি কৰিব, ৰোটেট অপশ্যনটো নিশ্চয় দেখিবলৈ পাইছে। ৰোটেট অপশ্যনৰ ওপৰত ক্লিক কৰি আপোনালোকৰ ফাইলটো বেকা পোন চিধা তেনেদৰে কৰি ল'ব। মোৰ ফাইলটো এটা শুদ্ধ হৈছে বুলি ভাবিছে, এই ফাইলটো মই টিক অপশ্যনটোত ক্লিক কৰিম। অৰ্থাৎ মোৰ ফাইলটো শুদ্ধ হৈছে, সেইবাবে মই টিক অপশ্যনটোৰ ওপৰত ক্লিক কৰিছোঁ। এনেদৰে আপোনালোকে নিজৰ ফাইলটো ৰোটেট কৰি ল'ব পাৰিব, অৰ্থাৎ পোন উল্টা পুল্টা ঘূৰাই এনেদৰে কৰি ল'ব পাৰিব ছিষ্টেমটোত। মোৰ এইটো ফাইল শুদ্ধ হৈছে বুলি ভাবিছে, সেইবাবে মই নেক্সট অপশ্যনলৈ যাম। মই আকৌ নিশ্চয় কাৰ্চিন দেখিছে, কাৰ্চিনটোৰ ওপৰত চিম্পলি ক্লিক কৰিছোঁ। নিশ্চয় দেখা পাইছে আকৌ ৱেইট বুলি কৈছে। তেনেদৰে মোৰ নিজৰ 12টা পেজ এনেদৰে কেপচাৰ কৰি শুদ্ধ কৰি ল'ম। আপোনালোকে তেনেদৰে শুদ্ধ কৰি ল'ব। ইতিমধ্যে মোৰ 12টা ফাইল অলৰেডি কমপ্লিট বনাই হৈ গৈছে। অকলে যিখিনি ৰোটেট ছিষ্টেম কমপ্লিট শেষ হৈছে আৰু কেপচাৰ কৰি শেষ হৈ গৈছে। এতিয়া মোৰ যিহেতু ফাইলটো শুদ্ধ হৈছে বুলি ভাবিছোঁ, 12টা পেজ মোৰ ইতিমধ্যে কমপ্লিট হৈছে নিশ্চয় দেখিবলৈ পাইছে। মই 12টা এনচাৰ শিট কৰিছিলোঁ, সেইবাবে মই 12টা এনচাৰ শিট ইতিমধ্যে সকলোখিনি কাম কৰি শেষ কৰিছোঁ। এতিয়া নিশ্চয় দেখিবলৈ পাইছে আপোনালোকে সোঁহাতে টিকমাৰ্ক অপশ্যনটো দেখিবলৈ পাইছে। টিকমাৰ্ক অপশ্যনটোৰ ওপৰত আপুনি চিম্পলি ক্লিক কৰিব। মই টিকমাৰ্ক অপশ্যনটোৰ ওপৰত চিম্পলি ক্লিক কৰিছোঁ। ক্লিক কৰাৰ লগে লগে অকণমান ৱেইট কৰিব। নিশ্চয় দেখা পাইছে আপোনালোকৰ ফাইল ইতিমধ্যে ৰেডি হৈ গৈছে। এটা কথা মনত ৰাখিব, এতিয়ালৈকে আপোনাৰ ফাইল ৰেডি হৈ যোৱা নাই। এতিয়া PDF ছিষ্টেমতে আপোনালোকৰ ফাইলটো সোমাইছে, নিশ্চয় গম পাইছে। এতিয়া মই দেখুৱাই দিছোঁ। মই ইতিমধ্যে 12টা ফাইল মই ইতিমধ্যে ৰেডি কৰিছোঁ। নিশ্চয় দেখিছে 12টা পেজ মই ইতিমধ্যে ৰেডি কৰি লৈছোঁ। এতিয়া আপোনালোকে এটা কথা জনাই থওঁ কেনেকৈ আপোনালোকে এই PDF ফাইলটো আপোনালোকে ছিষ্টেমটোত আপলোড কৰিব, অৰ্থাৎ ডাউনলোড কৰিব আপোনালোকৰ নিজৰ মোবাইল। নিশ্চয় আপোনালোকে দেখিবলৈ পাইছে অপেন PDF। অপেন PDFটোৰ ওপৰত চিম্পলি ক্লিক কৰিব। মই ক্লিক কৰিছোঁ। অপেন PDF অপশ্যনটোৰ ওপৰত চিম্পলি ক্লিক কৰাৰ লগে লগে আগত দেখুৱাৰ দৰে আপুনি নিশ্চয় দেখিছে ক্ৰিয়েট PDF ফৰ এণ্টাৰ ডকুমেণ্ট। নিশ্চয় এই অপশ্যনটোৰ ওপৰত ক্লিক কৰি ওপৰৰ অপশ্যনটোৰ ওপৰত ক্লিক নকৰিব, দ্বিতীয়টো অপশ্যনৰ ওপৰতহে চিম্পলি ক্লিক কৰিব। মই দ্বিতীয়টো অপশ্যনৰ ওপৰত চিম্পলি ক্লিক কৰিছোঁ।
দ্বিতীয় অপশ্যনটোৰ ওপৰত ক্লিক কৰাৰ লগে লগে অকণমান ৱেইট কৰি নিশ্চয় মোৰ PDF ফাইলটো এনেদৰে হৈ গৈছে। এতিয়া যদি আপোনালোকৰ PDF ফাইলটো যদি ডাঙৰ হৈছে তেতিয়াহ'লে সৰু কেনেকৈ কৰিব মই আপোনাক দেখুৱাই দিছোঁ। নিশ্চয় আপুনি দেখা পাইছে কম্প'জ এপছ নিশ্চয় দেখিবলৈ পাইছে। কম্প'জ অপশ্যনটোৰ ওপৰত আপুনি যাব, গৈ চিম্পলি ওপৰত ক্লিক কৰিব। মই কম্প'জ অপশ্যনটোত গৈ আপোনাক দেখুৱাই দিছোঁ সৰু কেনেকৈ কৰিব। নিশ্চয় দেখা পাইছে মোৰ ফাইলটো হৈছে 340 KB। সেয়ে মই তাক সৰু কৰিব বিচাৰিছোঁ। কি কৰি মই নিশ্চয় দেখা পাইছে মই হাইজ বা শ্ল' কৰি আনিছোঁ। নিশ্চয় আপোনাক সৰু কৰি দেখুৱাই দিছোঁ আৰু চিম্পলি আপুনি ক্লিক কৰিব নালাগে, ডাইৰেক্ট আপুনি তললৈ টানি আনি কৰি দিলে হৈ যাব। নিশ্চয় দেখা পাইছে এতিয়া মোৰ ফাইলটো অট'মেটিক 178 KB হ'ল। যদি মই ফাইলটো আকৌ ডাঙৰ কৰিব বিচাৰোঁ তেতিয়াহ'লে মই 178 KB বা মই পুনৰ আগৰ দৰে কৰি লৈছোঁ। নিশ্চয় দেখা পাইছে এতিয়া 340 KB আগত যেনেদৰে আছিলে তেনেদৰে আপোনাৰ ঘূৰি আহিছে। কিন্তু এইখিনিতে এটা কথা জনাই থওঁ যে 340 KB মোৰ দেখুৱাইছোঁ, মোৰ 340 KBতকৈ কেতিয়াও বেছি কৰিব নোৱাৰোঁ। 340 KBতকৈ কমহে হ'ব। নিশ্চয় গম পাইছে। আপোনালোকৰ যদি 340 KB হৈছে বা কাৰোবাৰ যদি 1.1 MB হৈছে কোনো প্ৰয়োজন নাই, KB হ'লেও কোনো প্ৰব্লেম নহয়, সেই কথা জনাই দিছোঁ। গতিকে আপুনি নিশ্চয় গম পাইছে। এতিয়া মোৰ ফাইলটো অকণমান মই সৰু কৰিব বিচাৰিছোঁ, মই দেখুৱাই দিছোঁ মই সৰু কৰিছোঁ। সেয়ে অকণমান ৱেইট কৰিব, কম্প'জ প্লিজ ৱেইট। নিশ্চয় দেখা পাইছে মোৰ ফাইলটো 289 MB হৈছে, অৰ্থাৎ 289 KB ইতিমধ্যে হৈছে। এতিয়া যদি ফাইলটো মই শুদ্ধ বুলি ভাবিছোঁ তেতিয়াহ'লে কি কৰিম নিশ্চয় দেখা পাইছে। আৰু মই আকৌ পুনৰ জনাই দিছোঁ আপোনালোকে যদি ফাইলটো ধৰক 3 MB হৈছে বা 4 MB কৰিব বিচাৰিছে নহয়, আপোনাৰ 3 MBতকৈ তললৈহে হ'ব এই এপছটোত গুৰুত্ব ৰাখিব। আৰু বিশেষকৈ KKHSOU গাইডলাইনৰ মতে আপোনালোকৰ নিজৰ PDF ফৰ্মেটখিনি 4.0 MBৰ ভিতৰতহে হ'ব লাগিব। 4.0 MBতকৈ অভাৰ হ'ব নোৱাৰিব, অৰ্থাৎ 5 MB 6 MB হ'ব নোৱাৰিব। যদি 5 MB 6 MB হয় তেনেদৰে মই যেনেদৰে কমাই দেখুৱাইছোঁ আপোনালোকে কম্প'জ অপশ্যনটো ক্লিক কৰি আপোনালোকৰ ফাইল চাইজটো কমাই ল'ব পাৰিব। নিশ্চয় গম পাইছে। এতিয়া আপোনালোকৰ ফাইলৰ কাম কমপ্লিট কৰি শেষ হৈছে বুলি ভাবিছে তেতিয়া আপোনালোকে ডকুমেণ্টটো আপোনালোকৰ নিজৰ মোবাইলত ছেভ কৰিবলৈ হ'লে আপোনালোকে নিশ্চয় দেখিছে, অৰ্থাৎ ছেভ অপশ্যনটোৰ ওপৰত আপুনি চিম্পলি ক্লিক কৰিব। মই ছেভ অপশ্যনটোৰ ওপৰত চিম্পলি ক্লিক কৰিছোঁ। তাৰ আগতে আপোনালোকে এটা কথা জনাই থওঁ যে যদি আপোনালোকে ফাইলটোৰ নাম চেঞ্জ কৰিব বিচাৰিছে তেতিয়া আপুনি নিশ্চয় কলম আইকন দেখিছে, কলম আইকনত ক্লিক কৰি আপোনালোকৰ নিজৰ ফাইলৰ নাম চেঞ্জ কৰি ল'ব। মই দেখিছে মই নিজৰ ফাইলৰ নাম ছেভ কৰিব বিচাৰিছোঁ, মই আপোনালোকক এক্সাম্পলহে দেখুৱাই দিছোঁ। আপুনি অ'কে বটনত ক্লিক কৰিব, নিশ্চয় মোৰ ফাইল অট'মেটিক নামটো চেঞ্জ হৈ গৈছে। এতিয়া মই বিশেষকৈ মোৰ এইটো ইম্পৰ্টেণ্ট সকলোখিনি কাম কমপ্লিট হৈ গ'ল। সেয়ে মই এইখন বিশেষকৈ মোৰ PDF ফাইলটো মই ডাউনলোড কৰিব বিচাৰিছোঁ মোৰ নিজৰ মোবাইলত। সেয়ে মই কি কৰিম, মাই ডকুমেণ্ট অপশ্যন নিশ্চয় দেখা পাইছে, মাই ডকুমেণ্ট অপশ্যনটোৰ ওপৰত চিম্পলি ক্লিক কৰিব। মই ক্লিক কৰিছোঁ। মাই ডকুমেণ্ট অপশ্যনটোৰ ওপৰত চিম্পলি ক্লিক কৰাৰ লগে লগে ইয়াত নিশ্চয় দেখা পাইছে ছেভিং হৈ গৈছে, লিখিছে ছেভ ছাকচেছফুলি ক্ল'জ। মোৰ ইতিমধ্যে সকলোখিনি কাম কমপ্লিট হৈ গৈছে। মোৰ ডিভাইচত এই PDF ফাইলটো ইতিমধ্যে ৰেডি হৈ গৈছে। আপোনালোকৰ ডিভাইচৰো তেনেদৰে আপোনালোকৰ নিজৰ মোবাইলত যিটো ব্ৰাউজাৰ ছিষ্টেম আছে তেনেদৰে আপোনালোকৰ নিজৰ মোবাইলত এই ছেভ ছাকচেছফুলি দেখুৱাব, আপোনালোকে তাত গৈ চাই ল'ব পাৰিব। মই আপোনালোকক দেখুৱাই দিম কেনেকৈ আপোনালোকে চাব নিজৰ মোবাইলত। মোৰ ফাইলটো ইতিমধ্যে মই ছেভ কৰিলোঁ। মই ক'ত ছেভ কৰিলোঁ আপোনালোকক দেখুৱাব বিচাৰিছোঁ। প্ৰথমে আপোনালোকৰ নিজৰ মোবাইলত ফাইল অপশ্যনটো খুলি ল'ব। মই ফাইল অপশ্যনটো খুলি লৈছোঁ। ফাইল অপশ্যনটো খুলি আপোনালোকে নিশ্চয় দেখা পাব ডকুমেণ্ট এণ্ড আনাডাৰ। ডকুমেণ্ট এণ্ড আনাডাৰ অপশ্যনটোতে আপোনালোকৰ ফাইলটো ছেভ হ'ব। আপোনালোকে তাত ক্লিক কৰি আপোনালোকৰ নিজৰ ডিপেণ্ড কৰিব আপোনালোকৰ মোবাইলটো কেনেদৰে শ্ব' কৰে। মোৰ ডকুমেণ্ট এণ্ড আনাডাৰ ফাইলটো আছে মই তাত দেখুৱাই দিব বিচাৰিছোঁ। নিশ্চয় দেখা পাইছে মোৰ ডকুমেণ্ট এণ্ড আনাডাৰ এই ফাইলটো মই বনাইছিলোঁ, দেখা পাইছে নতুনকৈ। এইটোৱে হৈছে মোৰ PDF ফাইলটো। আপোনালোকে নিজৰ মোবাইলত যেনেদৰে আছে তেনেদৰে আপোনালোকৰ নিজৰ PDF ফাইলটো বিচাৰি পাব। নিশ্চয় ভিডিঅ'টো সকলোখিনি ঠাই গম পালে। ভিডিঅ'টো এইখিনি আছিলে। ভিডিঅ'টোৰ পৰা যদি অকণমান হ'লেও উপকৃত হৈছে বুলি ভাবিছে নিশ্চয় ভিডিঅ'টো লাইক কৰিব। লগতে এনেকুৱা লেটেষ্ট আপডেট পাই থাকিবলৈ এই চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব। যদিহে এই ভিডিঅ'টোৰ পৰা বহুত উপকৃত হৈছে বুলি ভাবিছে নিশ্চয় ভিডিঅ'টো বন্ধুসকললৈ শ্বেয়াৰ কৰিব। ধন্যবাদ। আপোনালোকৰ দিন শুভ হওক।